নমস্কাৰ ডিজিটেল আসাম 2.0 চেনেলটো এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যোৱাকালি মই আপোনালোকক দেখুৱাইছিলোঁ যে আপোনালোকে মিছন ভূমিপুত্ৰ পৰ্টেলটোৰ জৰিয়তে কেনেকৈ আপোনালোকে কাষ্ট চাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকে বহুতে মোক কমেণ্ট কৰি আছিলে যে আপোনালোকৰ যিটো ৱেবছাইট আছে, যিটো মিছন ভূমিপুত্ৰ পৰ্টেল আছে, সেই পৰ্টেলটোত আপোনালোকে যেতিয়া আহে এপ্লাই হিয়াৰ অপশ্যনটো যেতিয়া ক্লিক কৰে, আপোনালোকে ক্লিক কৰি যেতিয়া নিউ এপ্লিকেশ্যন অপশ্যনটো ক্লিক কৰে, আপোনাৰ এনেকুৱা এটা পেজ আহে চিকিউৰ কানেকশ্যন ফেইল। গতিকে এই যিটো প্ৰব্লেম আছে, এই প্ৰব্লেমটো মই আপোনালোকক আজি সম্পূৰ্ণকৈ ফিক্স কৰি দেখুৱাম। খালি মই এই যিটো প্ৰব্লেম আছে, এই প্ৰব্লেমটো যিসকলে কম্পিউটাৰ বা লেপটপ বা পিচিত যিসকলৰ এই প্ৰব্লেমটো আহিছে তেওঁলোককে মই কৰি দেখুৱাম। বাকী মোবাইলত যদি আপোনাৰ এইটো প্ৰব্লেম আহি আছে, তেতিয়াহ'লে আপোনালোকে কি কৰিব লাগিব মই ভিডিঅ'টোৰ শেষত ক'ম। সেইটো আপোনালোকে অপশ্যন ইউজ কৰি চাব পাৰে, ঠিক আছে। গতিকে এইটো যদি আপোনাৰ অপশ্যন আহি আছে আপোনাৰ লেপটপৰ স্ক্ৰীণত বা কম্পিউটাৰ স্ক্ৰীণত, তেতিয়াহ'লে এইটো আপুনি কেনেকৈ ফিক্স কৰিব লাগিব সেইটো কৈছোঁ। গতিকে তাৰ কাৰণে প্ৰথমে আপোনালোকে এটা ব্ৰাউজাৰ ইনষ্টল কৰি ল'ব। যদি আপুনি সেইটো ইনষ্টল কৰা নাই, সেইটো আছে ফায়াৰফক্স, মজিলা ফায়াৰফক্সৰ যিটো লেটেষ্ট ভাৰ্চন, সেইটো আপুনি ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি লোৱাৰ পিছত যেতিয়া আপুনি এনেকৈ ইয়াত ভূমিপুত্ৰ পৰ্টেলটোত আহি নিউ এপ্লিকেশ্যন প্ৰথমে লগ ইন কৰি ল'ব। লগ ইন কৰি যেতিয়া নিউ এপ্লিকেশ্যন অপশ্যনটো ক্লিক কৰিব, আপোনাৰ এনেকৈ আহিব। এতিয়া আপুনি এই প্ৰব্লেমটো ফিক্স কৰিবৰ কাৰণে কি কৰিব লাগিব চাওক। প্ৰথমে আপুনি দেখিছে মেনু বাৰডাল দেখিছে, নতুন টাইপ এটা খুলি ল'ব আপুনি ওপৰত। তাৰপৰা এইডাল মেনু বাৰ দেখিছে, এইডালত আপুনি টাইপ কৰিব এবাউট, ABOUT এবাউট, তাৰপৰা কলম দিব, তাৰপৰা লিখিব কনফিগ, CONFIG, কনফিগ লিখি আপুনি এণ্টাৰ অপশ্যনটো ক্লিক কৰিব। এনেকৈ আহিব প্ৰচিড উইথ কজন, একচেপ্ট ৰিস্ক এণ্ড কণ্টিনিউ, এই অপশ্যনটো ক্লিক কৰিব। তাৰপৰা ইয়াত দেখিছে শ্ব' অল বুলি এটা অপশ্যন দেখিছে, এই অপশ্যনটো ক্লিক কৰিব। শ্ব' অপশ্যনটো ক্লিক কৰাৰ পিছত আপুনি কি কৰিব, ইয়াত আপুনি এফালে এডাল আপুনি বাৰ পাব, অকণমানি আপুনি আঁচ এডাল পাব, সেইডালত আপুনি ধৰি ইয়াত একদম চিকিউৰিটি অপশ্যনটোলৈ যাবগৈ। ইয়াতে আমি এলফাবেটিকলি আছে বস্তুবিলাক, আপুনি এছলৈ যাবগৈ, ABCDEFG এনেকৈ আপুনি গৈ গৈ একদম এছত ওলাবগৈ। এছত যেতিয়া আপুনি পাবগৈ, তেতিয়া আপুনি ইয়াত অপশ্যন এটা বিচাৰিব লাগিব, সেইটো হৈছে security.tls ভাৰ্চন, এনেকৈ বুলি এটা অপশ্যন পাব। আমি এতিয়া সেইটো বিচাৰি ল'ম। এইটো আপুনি দেখিছে security.tls.version.min, ইয়াত দেখিছে আপুনি 3 হৈ আছে। এই 3টো আমি এতিয়া কৰিব লাগিব, কি ইয়াত এক কৰিব লাগিব। তাৰ কাৰণে আপুনি এইফালে পেঞ্চিল আইকন এটা পাব, এই পেঞ্চিল আইকনটোত ক্লিক কৰিব। তাৰপৰা এই যিটো 3 আছে এইটো 1 কৰি দিব। 1 কৰি আপুনি ইয়াত দেখিছে ৰাইট চিন এটা আছে, ৰাইট চিনটোত ক্লিক কৰি দিব। তাৰপৰা আপুনি এতিয়া যদি মিছন ভূমিপুত্ৰ পৰ্টেলটোত যায়, গৈ নিউ এপ্লিকেশ্যন অপশ্যনটো ক্লিক কৰে, আপুনি চাব পাৰে আপোনাৰ যিটো লগ ইন আছে সেইটো ধুনীয়াকৈ খোল খাই যাব। গতিকে সহজ ষ্টেপ, মই যেনেকৈ দেখুৱাইছোঁ তেনেকৈ কৰক। যদি ভিডিঅ'টো বুজি পোৱা নাই আকৌ এবাৰ চাওক। যিটো আপোনালোকক কৰিবলৈ কৈছোঁ সেইটো কৰিব, খালি বেলেগ অপশ্যনত গৈ আপোনালোকে চেঞ্জ কৰি দিব, ব্ৰাউজাৰতে কাম নকৰা হৈ যাব পাৰে। আৰু লগতে আপোনাৰ ধৰি লওক যদি আকৌ এইটো যেতিয়া কৰিলে, কৰাৰ পিছতো যদি বোলে কাম নকৰিলে, তেতিয়াহ'লে security.tls.version.max এইটো আপোনাৰ 2 বা 1 হৈ থাকিব পাৰে, এইটো আপুনি 3 কৰি দিব, ঠিক আছে। গতিকে আপোনালোকে security.tls.version.min এইটো 1 কৰি দিলে হৈ যাব। আপোনাৰ 3 হৈ আছে, চিম্পলি আপুনি এইটো 1 কৰি দিব। তাৰপৰা যিটো আপোনাৰ পৰ্টেল আছে, পৰ্টেলটো নিউ এপ্লিকেশ্যনটো আপোনাৰ এনেকৈ খোল খাই যাব। গতিকে তাৰ কাৰণে আপুনি মজিলা ফায়াৰফক্সৰ যিটো লেটেষ্ট ভাৰ্চন আছে এইটো ইউজ কৰিব। ক'ৰ পৰা ডাউনলোড কৰিব, গুগলত গৈ চাৰ্চ কৰিব মজিলা ফায়াৰফক্স লেটেষ্ট ভাৰ্চন বুলি, আপোনাৰ আহি যাব। আৰু যদি আপুনি মোবাইলত ইউজ কৰিছে, মোবাইলত যদি আপুনি এইটো প্ৰব্লেম পাইছে, তেতিয়াহ'লে আপোনাৰ মোবাইলত যিটো ব্ৰাউজাৰ দিছে সেই ব্ৰাউজাৰটোত আপুনি ইউজ কৰি চাব। মানে মোবাইলৰ লগত যিটো ব্ৰাউজাৰ দিয়ে সেই ব্ৰাউজাৰটোত আপোনালোকে পৰ্টেলটো খুলি চাব। গতিকে তাৰ ওপৰত যদি মই কিবা যদি চলিউশ্যন পাওঁ, মই তাৰ ওপৰত এটা ভিডিঅ' বনাই দিম। গতিকে এতিয়ালৈকে মই যিমানটো জানো, আপোনালোকে মোবাইলত অহা যদি ব্ৰাউজাৰটোত খোলে আৰু ব্ৰাউজাৰটো যদি আপুনি আপডেট কৰি থোৱা থাকে, তেতিয়াহ'লে আপোনালোকে কোনো প্ৰব্লেম ফেচ কৰিবলগীয়া হ'ব নালাগে। যদি আপুনি ধৰি লওক ক্ৰমত আপোনাৰ যদি প্ৰব্লেমটো আহে মোবাইলত, তেতিয়াহ'লে আপুনি মোবাইলতো ফায়াৰফক্স পাই যাব। মোবাইলতো আপুনি ফায়াৰফক্সত এইটো খুলি আপোনালোকে তাত যদি নাহে, আপুনি এইটো ছেটিং তাতো আপুনি কৰি ল'ব পাৰিব। আপুনি চেক কৰি চাব, যদি কৰিব পাৰে কৰি ল'ব। বাকী লেপটপৰ পিচিত যিসকলে কৰি আছে তেওঁলোকে মই যেনেকৈ দেখুৱাই দিলোঁ ছেটিংটো, তেনেকৈ কৰি ল'লে আপোনাৰ যিটো নিউ এপ্লিকেশ্যন আছিলে সেইটো ধুনীয়াকৈ আপোনাৰ খোল খাই যাব। আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো যথেষ্ট হেল্পফুল হ'ল। আৰু আপুনি যদি ভিডিঅ'টো ভাল পালে চাই, ভিডিঅ'টো লাইক কৰিব, বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব যিসকলে এই প্ৰব্লেমটো ফেচ কৰি আছিলে। আৰু যিটো কাষ্ট চাৰ্টিফিকেট আছিলে সেইটো যদি এপ্লাই কৰিব পৰা নাছিলে, তেতিয়াহ'লে তেওঁলোকৰ নিশ্চয় সুবিধা হ'ব। লগতে কালি যিটো ভিডিঅ' আপলোড কৰিছিলোঁ সেইটো নিশ্চয় এবাৰ চেকআউট কৰিব, যদি আপুনি কাষ্ট চাৰ্টিফিকেট কেনেকৈ এপ্লাই কৰিব লাগে নাজানে। লগ পাম নতুন ভিডিঅ'ত। আজিলৈ ধন্যবাদ।